আপোনা ভদ্রবে মই ভদ্রবে আপুনি কি ফটুয়া মানুহে দেতা বিছনাখন গুটেখন টিয়ালেনে ও মাই মাই চাইজন দেতা গুটে বিছনাখন টিয়ালে এনেকয়া এজন দেখা লরা এতিয়ালকে হুই থাকিব আইজ কাম বন কৰিবলে সময় নাই জীবনটো এনেকে পার কৰিম বুলি ভাবিছ নেকি ইমান যদি ডাঙৰ হৈছে বুলি ভাবিছে তেতিয়া হলে বিয়া পাতি নিদিয়া কি বিয়া পাতি দি মৰিলে হে হ'ব ভালে জনে কানি কি খোৱাবি ওয়া আপুনি বাপেক তো কেলে আছে যদি বুয়াৰী জনী দুবেলা তুমি খোৱাবই নোৱাৰে লৰা জন্ম দিছিল কি জন্ম দিবই নালাগিছিল কি হলো কোন কাক জন্ম দিব নালাগিছিল মোক আৰু কাক কিয় কোন কিয় তেনে কৈ কৈছ নেপাই নহয় কি নাপাই তুমি লাই দি তাৰ কংখ কৰিছা আপুনি মনে মনে থাকক ও মাই মায়ো চা তো গিয়ে বিছনা কেনেকে টিয়ালে চা ওহো গোটেই বিছনাখন টিয়াই বুয়াই শেষ কৰি পেলালে দেখোন যাওকচোন যা ৰ'দত দিয়া হওক গৈ তুমি মোক কিয় কৈছা তাক নোকোৱা কিয় ইমান ডাঙৰ ডেকা ল'ৰা কাম এটা কৰিব নোৱাৰে আগলে কি কৰি খাব হে মোক কিয় ক'ব বিছনা মই টিয়াইছিলো তাৰ লগত জেদ ধৰিব নালাগে সি ডাঙৰ হ'লে কৰিব নহয় এতিয়াও ডাঙৰ হ'বলৈ বাকী আছে আছেতো মোৰ নো এতিয়া বয়স হৈছে কিমান ন মাই সেইকাৰণে পানী ঢালি জকাবলগীয়া হৈছে অলগৰ্থ তোৰ বয়সৰ ৰবীনতে চাহ গৈ ঘৰ চলাই আছে অ' সেইকাৰণে আপুনি মোক পানী ঢালিলে ন এক মিনিট তুমিয়েই তাক লাই দি দি শেষ কৰিলা মই আকৌ কি কৰিলো বাপেক চাহা পিতে এই এইফালে চোৱা মোৰ গাত দুখ দি কথা নক'বা কথা বেয়া হৈ যাব কি কৰিব হা কি কৰিব ঐ অলগৰ্থ মোক টিয়ালি কিয় নিতিয়াম কিয় আপোনাৰ বয়সৰ ৰবীন্দ্ৰনাথ ঠাকুৰে নোবেল বঁটা পাইছিল আপুনি কি ঘটিডাল কৰি আছে কুকুৰৰ পোৱালি আপুনি কুকুৰ নে মই কুকুৰ কাক গালি পাৰি আছে সদ্য পুৰুষক গালি পাৰিছো মই